Good morning everyone. আজি হৈছে ডে 3 মানালীত আৰু আজি এতিয়া আমি দিল্লী যাম। দিল্লী যোৱাৰ আগত আমি কুল্লু চাই যাম আৰু কুল্লুত অলপ শ্বপিঙো কৰিব আছে। কিন্তু মোৰহে অৱস্থা একদমেই বেয়া। কালি দেখাইছিলোঁ হেয়া হাতৰ কণ্ডিশ্যন আৰু আজি মানে পেইনটো অলপমান বেছিয়ে হৈছে। তো ডক্টৰক ভালকৈ দেখাই ল'ব লাগিব কি হৈছে ভিতৰত একো গম পোৱা নাই। তো মন চনবোৰ একেবাৰে বেয়া লাগি গ'ল। ইমান ফূৰ্তিকৈ জাৰ্ণিটোত আহিছিলোঁ আৰু এনেকৈ ইন হ'ব বুলি ভবা নাছিলোঁ। বাৰু যি কি নহওক সিমানতে যে ৰক্ষা তাতকৈ চাগে ডাঙৰ হ'ব লগা আছিলে কিজানি সেইটোৱে ভাবিছোঁ আৰু। বাকী ব'লক আজি দিনটো ষ্টাৰ্ট কৰোঁ। ব্ৰেকফাষ্ট আজি ৰুমতে কৰিম যিহেতু মই এইখন হাতেৰে মানে একো কৰিব পৰা নাই। চব মানুহজনে কৰি দিছে, পেকিং চেকিঙৰ পৰা আদি কৰি চব তেওঁৱে কৰিছে। বাকী এতিয়া ব'লক চাই থাকক আপোনালোকে কি কৰোঁ কি নকৰোঁ চব দেখাই থাকিম। ব্ৰেকফাষ্ট কৰি হোৱাৰ পিছত এয়া আমাৰ গাড়ীও পালেহি। ট্ৰলি বেগখিনি আমি উঠাই ল'লোঁ আৰু মোৰ ফেচটো দেখিছেনে মানে বিষতে কি ক'ম কি নক'ম এনেকুৱা লাগিছে। তথাপিও ট্ৰিপটো এনজয় কৰিলোঁ, বহুত বেছি ভাল লাগিলে। আৰু আজি আমি যিহেতু ইয়াৰ পৰা যামগৈ, আমি বশিষ্ঠ টেম্পল যোৱা কথা আছিলে এতিয়া, কিন্তু তাতো মানে ট্ৰেকিং কৰিব লাগিব 300-400 মিটাৰ আৰু মোৰ এইটো অৱস্থাত সেইকাৰণে যোৱাটো মানে তেওঁৱে নালাগে বুলি ক'লে মানুহজনে, সেইকাৰণে বাদ দিলোঁ আৰু ইয়াৰ পৰাই সেৱা কৰিছোঁ। এতিয়া আমি ডাইৰেক্ট কুল্লুলৈ যাম। তো কুল্লুত কি কৰোঁ আপোনালোকক দেখাই আছোঁ, চাই থাকক। চ' আমাৰ বশিষ্ঠ টেম্পল যোৱাটো কেঞ্চেল হ'ল কিয়নো মই ট্ৰেকিং কৰিব পৰা অৱস্থাত নাছিলোঁ ফাৰ্ষ্ট অফ অল, আৰু দিল্লী পাওঁতে আমাৰ যিহেতু লেট হৈ যাব সেইকাৰণে ভাবিলোঁ গৈ থকাই ঠিক হ'ব। আৰু এইকেইটা যাওঁতে হট এয়াৰ বেলুনত মানুহ উঠি আছিলে, চ' অলপ ভিডিঅ' কৰি ৰাখিলে মানুহজনে। দেন এয়া আমি পাই গ'লোহি কুল্লু। আৰু কুল্লুতে এতিয়া আমি দুটামান এক্টিভিটি কৰিম, যিহেতু মানুহজনে আগৰ পৰাই কৈয়ে আহিছিলে যে কুল্লুতে এক্টিভিটি কৰিম আমি মানালী যিখিনি ৰৈ গ'ল। তো ময়ো মানা নকৰিম বুলিয়ে সিদ্ধান্ত ল'লোঁ। চ' দেখা যাওক কি হয়। চ' গাইজ এতিয়া আমি যাম ৰাফটিং কৰিবৰ কাৰণে। তো তাতে মোবাইল নিব নোৱাৰিম কাৰণ মোবাইলটো তিতি যাব। চ' গ্ৰ'পৰ পৰাই মানে ভিডিঅ'টো কৰিব লাগিব। আৰু এতিয়া আমি ড্ৰেছ লৈ লওঁ কাৰণ ড্ৰেছ নল'লে গোটেই তিতি যাব। অলপ আপোনালোকক দেখাইছোঁ। তো ইয়াতে তেওঁলোকে ড্ৰেছ দিয়ে আৰু এইবিলাক ইয়াতে যাব লাগিব। ইয়াতে শ্বৰ্ট ৰাইড, মিডিয়াম ৰাইড এণ্ড লং ৰাইড তিনিটা থাকে। চ' আপোনালোকে কোনোবা এটা চিলেক্ট কৰি ল'লেই হ'ল। আমি লং ৰাইডটো লৈছোঁ। চ' দেখা যাওক এক্সপিৰিয়েঞ্চটো কেনেকুৱা হয়। দেন তাৰ পৰা ড্ৰেছ পিন্ধি আমি এখন ফানত আমাৰ ডেষ্টিনেশ্যনলৈকে গৈ আছোঁ। আৰু যাওঁতেনে দেখিলোঁ এয়া ৰাফটিং কৰিয়ে আছে। তো ব'লক এতিয়া আমাৰ ৰাফটিং আপোনালোকক দেখাওঁ। ओके सर, आपका नाम? दीपांकर। ओके, आपका नाम है? ओके, कहाँ से हो? असम से। ओके, फर्स्ट टाइम करोगे राफ्टिंग? ओके ओके। लॉन्ग ओके, दोनों हाथ से पकड़िए सर। ये वाला? हाँ ओके, तो एक बार पानी चेक कीजिए कैसा है। पानी गर्म है। गर्म है ना? हाँ, इसी में ही जाना हमने, है ना? गेट डाउन ऐसे फेस कैमरे की तरफ कीजिए। ओके, गेट बैक। तो एक बार खड़े हो सकते हो आप दोनों। ऐसे ओके, बैठ जाइए। तो मज़ा आ रहा है ना? अभी लॉन्ग है, अभी स्टार्टिंग ही है। ओके, सामने देखो पानी को, सामने देखो पानी को। देखो कहाँ से जा रहे हैं आप लोग अभी, उधर देखो कहाँ से जा रहे हो। Okay.
अभी तो और मजा आएगा। टाइम है लेकिन बहुत अच्छा लगा। मजा आ रहा है ना? हाँ मजा आ रहा है। चलिए तब डांस कीजिए थोड़ा सा। दोनों कीजिए दोनों। नहीं मुझे डांस नहीं आता है। अरे सर कर लो, यहाँ कोई नहीं है देखने वाला। थोड़ा है सुहाना, यहाँ कल क्या हो किसने जाना। हाँ। ठीक ओके सिट डाउन। কোৱা আকৌ কেনেকুৱা লাগিছে? মজা ফাৰ্ষ্ট টাইম ন কেনেকুৱা লাগিছে? মজা ভাল লাগিছে? তাকো ভগা হাতে কৰি আছো গাইছ ৰাফটিং। বগা হাতে কৰিবলগীয়া হৈছে ৰাফটিং। এইবোৰকে কয় দম থকা ছোৱালী বুলি নে কি কয়? হা জাষ্ট মানৰে কৰো। হা? মোৰ কাৰণে অকলে কৰিবলৈ ভয় কৰে যে সেইকাৰণে মোৰ লগতে কৰি দিছে আৰু এইপিনে কেমেৰাও ধৰিব দিছে নোৱাৰিছোঁ আৰু নোৱাৰিছোঁ আৰু ঠাণ্ডা বৰফৰ পানী আৰু নোৱাৰিছোঁ কাপোৰ বৰবাদ কাপোৰ পিন্ধিও এক্সট্ৰাকৈ লৈও পইচা দিও দেলহি গৈ বৰবাদ হ'লগৈ কাপোৰ কোৱা আকৌ এই শুয়ে দিলে নোৱাৰিছে আৰু শুই দিবলগীয়া হৈছে তাই মুখৰ পৰা যি টি ওলাইছে ভালকৈ কথাকেইটা ক'বও পৰা নাই ওম নমঃ শিৱায় रख विश्वास तू है शिव का दास Sunshine, sunshine, sunshine. I think I found it now. What I've been looking for. Isn't it beautiful? It's got my head all up in the clouds. I think I found it now. Everything I want might be a miracle. I know I'm never coming down. I don't gotta worry about a single thing. I can feel the light coming down on me. Sunshine on my face. I got sunshine on my face. I don't gotta care in the world right now. মাতটো নোলোৱা হৈ থাকিল এতিয়া কেনেকুৱা লাগিছে হা ফাটিছে নেকি এতিয়া হা হা নিজে দেখিছে আৰু জীৱনত হৈ গ'ল সামৰিলোঁ 10 কিলোমিটাৰ টোটেল ओके रिलैक्स चलो अभी रस्सी छोड़ सकते हो थोड़ी देर I got sunshine. I got sunshine. কোৱা आपने नहीं घुमाना बस बोल हाँ हाँ ठीक Robert thử phone chưa à
ओके आ जाइए ऊपर। ओके अभी लास्ट लैप पे ना तो लास्ट है ना, थोड़ा चिल्लाते हुए इधर देखिए। ओके गेट बैक। मजा आया? एक्सपीरियंस मतलब बहुत ज़्यादा अच्छा लगा। पहली बार था हम लोगों का। मतलब आप भी अगर मनाली आए तो एक बार करके जाना है कुल्लू में, मैं ये बताऊंगा। अच्छा लगा, बहुत अच्छा लगा। हाँ बहुत मज़ा आया। राफ्टिंग पहली बार की हूँ मैं, लेकिन भैया ने बहुत ज़्यादा सपोर्ट किया और डर तो निकल ही गया। बहुत एक्सपीरियंस है। हाँ बहुत एक्सपीरियंस है भैया जी। और फिर हम अगर मनाली फिर से आएंगे तो फिर से करेंगे, है ना? तो आप लोग भी ज़रूर करना। थैंक यू, बाय बाय। हाँ ৰাফটিং কৰি আহি মেগী খাব লৈছোঁ। এয়া এক মেগী 100 টকা গাইছ, 100 টকা মেগী খাম এতিয়া। এতিয়া আমি আহি গ'লোঁ শ্বপিং কৰিবলৈ। আমি মানালীত শ্বপিং কৰিলোৱেই, বাকীখিনি থকাখিনি আমি কুল্লুতে শ্বপিং কৰিম বুলি আগৰ পৰাই ভাবিয়ে থৈছিলোঁ। আৰু কুল্লুত যিহেতু কালেকশ্যনখিনি মই অলপমান ভাল দেখিছিলোঁ, যাওঁতে অলপ চাই গৈছিলোঁ। আৰু এনেদৰে এখন তেওঁলোকৰ ডাঙৰ দোকান থাকে আৰু দোকানৰ ভিতৰতে এনেদৰে তাঁতশালৰ ব্যৱস্থা আছে। তেওঁলোকৰ নিজা ফেক্টৰী আৰু কালেকশ্যনখিনিও তেওঁলোকৰ নিজা হয়। বহুত ধুনীয়া ধুনীয়া কাপোৰৰ কোৱালিটিটো বহুত বেছি বেটাৰ পালোঁ মই। আৰু তেওঁলোকে বিচাৰিলে কুৰিয়াৰ কৰি পঠাই দিয়ে বাহিৰলৈ। আৰু আহোঁতেনে এয়া দেখিছেনে পেৰাগ্লাইডিং কৰি থকা দেখিলোঁ। আমিও কৰাৰ কথা ভাবিছিলোঁ দেই, কিন্তু মোৰ হাতৰ কাৰণে নোৱাৰিলোঁ আৰু মানুহজনেও ভয় খালে। তাৰপিছত আহোঁতে আমি এটা টানেল পালোঁ, যোনটো টানেল যোৱা বছৰৰ ভূমিস্খলনৰ কাৰণে মানে পুৰা ভাগি গৈছিলে। গোটেই টানেলটোৰ অৱস্থা চাওকচোন। এতিয়া তাৰ ছাইডেদি ৰাস্তা কাটি পেলাই যান বাহনৰ অহা যোৱাৰ ব্যৱস্থাটো কৰি দিছে, কিন্তু হ'লেও এটা টানেল ভাগি গৈছে মানে কিমান ডাঙৰ লেণ্ডশ্লাইড হ'ব লাগিব। সঁচাই দেখিয়ে মানে ভয় লাগি গৈছিলে আমাৰ। আৰু এইদৰে আহি থাকোঁতে ৰাস্তাতে এটা খুব ধুনীয়া জেগা পালোঁ। ইয়াতে ৰ'পৱে' ব্যৱস্থাও আছে আৰু সেই পাহাৰটো যে দেখিছে, এই পাহাৰটোত এটা মন্দিৰ আছে। তো ৰ'পৱে'ৰ সহায়ত মন্দিৰলৈ যাব পাৰি। পূৰা 1 to 2 আৱাৰ লাগি যায়। সেইকাৰণে আমি নগ'লোঁ আৰু সেইখিনিতে ৰৈ চাহ তাহ খাই অলপমান জেগাটো এনজয় কৰিলোঁ। চাওকচোন কিমান বেছি ধুনীয়া লাগিছে নদীখনৰ সৈতে অলপমান, কিন্তু শ্বিলং চেৰাপুঞ্জীৰ ভাইবটো আহে দেই, নহা নহয় কিন্তু অলপমান। তাৰপিছত আহিলোঁ আমি লাঞ্চ কৰিবলৈ, যিহেতু একো খাই অহা নাছিলোঁ। হোটেলতে ব্ৰেকফাষ্ট কৰি অহা, তাৰপিছত ৰাফটিঙৰ পিছত অলপমান মেগী খালোঁ। দেন আহি ইয়াতে অলপমান ফ্ৰাইড ৰাইচ খাই দিলোঁ। আৰু এই ডগীটোলৈ মন কৰক, এই হোটেলখনৰ অ'নাৰো হয় ডগীটো। আৰু মোক দেখি গম পাইছে চাগে মোৰ কুকুৰ আছে বুলি, পূৰা গোন্ধিব ষ্টাৰ্ট কৰি দিলে। এতিয়া আমি ডিনাৰ কৰিবলৈ আহিছিলোঁ। যাওঁতে যোনখনত কৰি গৈছিলোঁ ব্ৰেকফাষ্ট, তাতে এতিয়া ডিনাৰ কৰিম। ডিনাৰ কৰি চিধা হোটেলত চেক ইন কৰিম, কাৰণ আজি দেৰি হৈ গ'ল যিহেতু, সেইকাৰণে আজি থাকিব লাগিব। আৰু কাইলৈ আমাৰ ফ্লাইট আছে 11:20। এইটো কৈ দিয়ে আকৌ 2 minute to win 1500 মানে 150 টকা চাৰ্জ, 150 টকা ল'ব। কিন্তু 2 মিনিট যদি তুমি হোল্ড কৰিব পাৰা, এনেকৈ ওলমি থাকিব পাৰা, তেতিয়াহ'লে মানে তোমাক 1500 টকা দিব। 2 মিনিট এনেকৈ ওলমি থাকিব লাগিব 12ডালত। নোৱাৰিম, এইফালে মোৰ ভগা হাত। এখনতে কৰিব লাগিব তেতিয়া। গাইজ আমি খাইছোঁ এয়া ছিংগাপুৰী ফ্ৰাইড ৰাইচ। টেষ্ট কেনেকুৱা পাইছা? ফাৰ্ষ্ট টাইম খাইছোঁ, বেয়া লগা নাই, ভালে লাগিছে। অঁ এতিয়া টাইম হৈছে এতিয়া 12:30। 12:30। মানুহ চাওক ধাবাত। ইয়াত মানে এনি টাইম মানুহ থাকে আৰু। ব'লক এতিয়া খাই লওক। গুড মৰ্ণিং এভৰিৱান। চ' কালি ৰাতি আমি দিল্লী এয়াৰপৰ্টৰ ওচৰতে ৰুম লৈ থাকিলোঁ। ভিডিঅ' বনাই নাথাকিলোঁ আৰু ৰাতি পোৱালেহি দেৰি হৈ গ'ল, 2টামান বাজি গ'ল। সেইটো কাৰণে একেবাৰে শুই গ'লোঁ আহি পাই। তাৰপিছত এতিয়া আৰু এয়াৰপৰ্টলৈ গৈ আছোঁ 11:20 যিহেতু ফ্লাইট আছে। তেতিয়াহ'লে ব'লক।
আৰু ফ্লাইটতো আমাৰ বহুত ইণ্টাৰেষ্টিং হ'ল ফ্লাইট আমি নাপালোহিয়ে হয় ইমান বেছি লৰালৰি হৈছিলে আৰু ট্ৰেফিক জামতো যিহেতু ফচিব লগা হ'ল ফাৰ্ষ্ট কথা আৰু ছেকেণ্ড কথা কাউণ্টাৰত ইমানেই ভিৰ আছিলে কিয়নো 2-3 দিন ইণ্ডিগোৰ প্ৰব্লেম চলি আছিলে চ' বহুত ফ্লাইট কেঞ্চেল হৈছিলে সেইকাৰণে মানুহৰ মানে ইমানেই দীঘলীয়া লাইন লাষ্টত যেনিবা যেনে তেনে পালোহি আৰু মোৰ হাতখনৰ অৱস্থা দেখি চিকিউৰিটিকেইজনীও মানে অলপমান দয়া চয়া কৰি দিলে আৰু মানুহজনে যে অকলে বেগ সোপা দাঙি কেনেকৈ যে আহিবলগীয়া হৈছিলে উপায় নাই আৰু লাকিলি ফ্লাইটখন আমি পালোঁ আৰু ফ্লাইটৰ বাহিৰৰ পৰা চাওক না নাজাৰা হিমালয় পৰ্বত দেখিছেনে মইতো ফাৰ্ষ্ট টাইম দেখিলোঁ তাকো ফ্লাইটৰ পৰা কেনেকুৱা ধুনীয়া লাগিছিলে দেখিবলৈ চ' মানুহজনৰ পৰা মোবাইলটো লৈ মই এখনতে পূৰা ভিডিঅ' বনোৱাত লাগি গ'লোঁ আৰু এয়া চাওক পূৰা জুম কৰি চাইছোঁ ইমানেই ধুনীয়া লাগিছিলে আৰু এইদৰে ধুনীয়া ধুনীয়া মুহূৰ্তবোৰৰ সৈতে আমি আমাৰ জাৰ্ণিটো ধুনীয়াকৈ শেষ কৰিলোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পালে জনাব আপোনালোকে কমেণ্ট কৰিব আৰু এয়া ফাইনেলি আমি যোৰহাট এয়াৰপৰ্ট পাই গ'লোহি আৰু মাহঁতে এতিয়া আমাক নিবলৈ আহিব বাৰু ভিডিঅ'টো ইমানতে এণ্ড কৰি দিছোঁ যদি চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আগলৈ আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আনিবলৈ মই চেষ্টা কৰিম টিল দেন টেক কেয়াৰ এণ্ড বাই বাই আৰু সকলো ভালে থাকক